পিঁয়াজৰ বাকলিৰে প্ৰস্তুত ৰঙীন সূতা, প্ৰাকৃতিক ৰঙেৰে প্ৰস্তুত কাপোৰ, অসমৰ মুগা অৰ্থাৎ ৰেচম, বয়ন আৰু প্ৰাকৃতিক ৰঙক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস, থলুৱা শিল্পীক এক ব্যৱসায়ৰ জৰিয়তে কৰ্মসংস্থাপন অৰ্থনৈতিকভাৱে স্বাৱলম্বিতা কৰাৰ উদ্দেশ্যে কাজিৰঙাত বিগত 6 বছৰৰ পৰা অনুষ্ঠিত হৈ আহিছে চিল্ক এণ্ড ডাই উৎসৱ। এই উৎসৱৰ লগত সংগতি ৰাখি উত্তৰ পূৰ্বাঞ্চলৰ হস্ততাঁত বস্ত্ৰশিল্পৰ সামগ্ৰীৰ বজাৰ, প্ৰাকৃতিক ৰং প্ৰস্তুত কৰা কৰ্মশালা, ফেশ্বন শ্ব', বিভিন্ন ধৰণৰ খাদ্য, প্ৰতি সন্ধিয়া সাংস্কৃতিক কাৰ্যসূচীৰো আয়োজন কৰা হৈছে। উল্লেখ্য যে প্ৰাকৃতিক ৰং প্ৰস্তুত কৰা কৰ্মশালাত পৰ্যটকে নিজ হাতে ৰং প্ৰস্তুত কৰাৰ অভিজ্ঞতা আহৰণ কৰাৰ সুবিধা ৰাখিছে। কাজিৰঙাৰ বগৰীজুৰিত অৱস্থিত আয়োৰা পৰ্যটন নিৱাসৰ চৌহদত জনমভূমি জনকল্যাণ আৰু ইনহেন্স ফাউণ্ডেশ্যনৰ উদ্যোগত আৰম্ভ হোৱা সপ্তাহজোৰা চিল্ক এণ্ড ডাই উৎসৱত বৰ্তমানলৈ প্ৰায় 50 লক্ষৰো অধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে উদ্যোক্তা সমিতিয়ে। এনেই আমাৰ ডাইং প্ৰচেছত বেছিকেলি আমাৰ থলুৱা যিখিনি ইয়াতে আমি আমাৰ বাৰীতে পোৱা আমাৰ ফৰেষ্টতে হওক, আমাৰ পথাৰত হওক, বাৰীত হওক, তাৰে যিখিনি আমাৰ উদ্ভিদ আছে বা প্লাণ্ট আছে, ছিডছ হওক, সেইবোৰৰ পৰাই আমি ৰং ইয়াত তৈয়াৰ কৰোঁ আৰু কাপোৰত বোলাওঁ, কাপোৰ সূতাত সেইবোৰত বোলাওঁ। এতিয়া আমাৰ ইয়াতে পোৱা মানে সচৰাচৰ সদায় পাই থকাৰ ভিতৰত আপোনাৰ এজাৰ গুটি আছে, ফুলৰ ভিতৰত জবা ফুল আছে, শেৱালি ফুল, তাৰপিছত আপোনাৰ এই পাউডাৰ পাফ, বুগেনভেলিয়া, সেইবোৰৰ পৰা আমি ৰং নিষ্কাশন কৰোঁ। হালধি আমাৰ আছেই, আপোনাৰ কঁঠাল গছৰ পৰা ৰং হয়, সিপিনে শিপাত আপোনাৰ মঞ্জিষ্টা আছে, আৰু ছিডছত মই এজাৰৰ ক'লোৱে খুব ভাল ৰং হয় ইনফেক্ট, আৰু লাহ আমাৰ নিজৰ ইয়াৰে। আৰু চবতকৈ ইম্পৰ্টেণ্ট হ'ল আমি কাম কৰি আছোঁ সেইটোৰ ওপৰত হ'ল অসম ইণ্ডিগো, যিটোক আমি ৰং গছ বুলিও কওঁ, আৰু সেইটোৰ পৰা নীলা ৰংটো হয়। আৰু গোটেই বিশ্ব বজাৰত নীলাৰ চাহিদাটো সাংঘাতিকভাৱে বহুত বহল আৰু ডাঙৰ, গতিকে সেইটোত আমি এতিয়া আৰম্ভ কৰিছোঁ কৰিবলৈ, আমাৰ পাইলট প্ৰজেক্টটো কমপ্লিট হৈছে। গতিকে সেই নীলাৰ পৰা কেনেকৈ ৰং হয় সেয়াও আমি ইয়াত দেখুৱাইছোঁ আৰু আন আন ৰঙো আমি ইয়াতে কৰি দেখুৱাইছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ অহা দেশ বিদেশৰ পৰ্যটকে ষষ্ঠ চিল্ক এণ্ড ডাই উৎসৱত অংশগ্ৰহণ কৰিবলৈ উপস্থিত হোৱা পৰিলক্ষিত হৈছে। এই চিল্ক এণ্ড ডাই উৎসৱ 26 ডিচেম্বৰলৈকে অনুষ্ঠিত হ'ব বুলি আয়োজক গোষ্ঠীয়ে জানিবলৈ দিয়ে। দেশ বিদেশৰ পৰ্যটকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ লগতে অসমৰ আপুৰুগীয়া ৰেচম, বয়ন আৰু প্ৰাকৃতিক ৰঙৰ উৎসৱ অৰ্থাৎ চিল্ক এণ্ড ডাই উৎসৱত অংশগ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব। এই উৎসৱত উত্তৰ পূৰ্বাঞ্চলৰ নিৰ্বাচিত মুঠ 28খন ব্যৱসায়িক প্ৰতিষ্ঠানে অংশগ্ৰহণ কৰিছে। এই উৎসৱৰ জৰিয়তে অসমৰ ৰেচম, বয়ন আৰু প্ৰাকৃতিক ৰঙৰ বজাৰ ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বজাৰলৈ নিয়াৰ প্ৰয়াস কৰা হৈছে। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।